হেল্ল' বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোকৰ ভাল। পোনপ্ৰথমতে আপুনি যদি মোৰ চেনেলত নতুন তেতিয়াহ'লে প্লিজ লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব। ইয়াতে বহুত ধুনীয়া ধুনীয়া ৰেচিপিজ আছে আৰু আজি আমি বনাম কিটকেট শ্বেক। আৰু মোৰ চেনেলত অকল ৰেচিপিয়ে নহয় আৰু কিবা কিবি বহুত আছে, প্লিজ এবাৰ চাই ল'ব। তো কিটকেট শ্বেক একদম ইজি। ফাৰ্ষ্ট আমি 200 ml ঠাণ্ডা গাখীৰ ল'ম, তাৰপিছত 150 গ্ৰাম মানে ভেনিলা আইচক্ৰীম ল'ম বা এনেকুৱা 3টা 10 টকীয়া যেনেকুৱা মই লৈছোঁ। তাৰপিছত বৰ্ণভিটা 2 চামুচ আৰু কিটকেট চকলেট 3টা। আৰু কিটকেট চকলেটখিনি ফাৰ্ষ্টতে আমি এনেকৈ ব্লেণ্ড কৰি পেলাই গুড়া কৰি ল'ম। তাৰপিছত সেই কিটকেটৰ পাউডাৰটোৰ লগত 2 চামুচ আমি বৰ্ণভিটা মিক্স কৰি দিম। তাৰপিছত তাতে আমি ঢালি দিম আমাৰ 200 ml চিল্ড মিল্ক গাখীৰ। তাৰপিছত তাতে আমি আমাৰ 150 গ্ৰাম ভেনিলা আইচক্ৰীম, ইয়াতে মই এনেকুৱা 15 ৰুপিজৰ যোনটো কোৱালিটি ৱালছৰ আইচক্ৰীম পায় সেইটো 3টা দি দিছোঁ। তাৰপিছত গোটেইখিনি বস্তু এতিয়া দি দিয়াৰ পিছত এই গোটেইখিনি বস্তু আমি ব্লেণ্ড কৰি ল'ম এটা ব্লেণ্ডিং জাৰত। তাৰপিছত এই আমাৰ ঠিক য়াম্মি কিটকেট শ্বেক ৰেডি আৰু ইমান বেছি টেষ্টি। আৰু আপুনি মানে ইমান পইচা খৰচ কৰিব নালাগে যদি এনেকুৱা শ্বেক খায়, কাৰণ এটা শ্বেক খাব লাগিলে আপুনি অলমষ্ট 200 ৰুপিজ পে' কৰিব লাগে আৰু এইটো ইয়াৰে আধা দামত হৈ যায়। আপুনি প্লিজ ট্ৰাই কৰক আৰু খাওক আৰু প্লিজ কমেণ্টত জনাওক যে কেনেকুৱা লাগিছে। আৰু বহুত এনেকুৱা ইণ্টাৰেষ্টিং ইজি ৰেচিপিজ চাবৰ কাৰণে আৰু বিউটি টিপছ, ট্ৰেভেল ব্লগ আৰু বহুত কিবা কিবি চাবৰ কাৰণে A to Z এণ্টাৰটেইনমেণ্ট চেনেল লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব। আৰু এই ভিডিঅ'টো আপোনালোকে চোৱাৰ কাৰণে ধন্যবাদ আপোনালোকক।